মানুহৰ সৃষ্টিশীলতাই কেতিয়াবা আমাক ভবাই তুলিবলৈ বাধ্য কৰে যে কৰোঁ বুলি ভাবিলে মানুহে হয়তো কৰিব নোৱাৰা কাম একোৱেই নাই। তাৰ বাবে প্ৰয়োজন মাথো একাগ্ৰতা আৰু কৰ্মস্পৃহাৰ। তাৰে এক উদাহৰণ এই শিল্পীগৰাকী, যি কাগজেৰে নিৰ্মাণ কৰি উলিয়াইছে এই আচৰিত শিল্পকৰ্মৰ। ফেলিক্স চেম্পাৰ নামৰ এই অসাধাৰণ প্ৰতিভাৰ শিল্পীগৰাকীৰ এই শিল্পকৰ্মৰ ভিডিঅ'টো ফেচিনেটিং নামৰ এটি প্ৰফাইলৰ পৰা টুইটাৰত টুইট কৰাৰ পিছতেই ই নেটিজেনসকলৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। 10,000তকৈ অধিক লোকৰ প্ৰতিক্ৰিয়া লাভ কৰিবলৈ সক্ষম হোৱা এই ভিডিঅ'টো প্ৰত্যক্ষ কৰিলে আপুনিও ভাবিব যে মানুহে নাখায় কি, মানুহে নকৰে কি। News desk report, Voice 24 27.